Second, yes. How? কি কিন্তু মুখ না বেলেগ কিবা ओके तो welcome guys নমস্কাৰ দেউটিম ব্লগ চাইনা নতুন ধমক ভিডিঅ' সকলোকে স্বাগতম জনাইছো ফ্ৰম আৱাৰ ঘৰ ইফালে আছে মিনময় ইফালে আছে অনিময় ইফালে আছে জোন তো কি হ'ব থামনেল অলৰেডি গম পাইছে গাইজ আমাৰ অসমত এটা বিখ্যাত ৰোল আৰু পাঠশালা এটা ৰোল বুলি ক'লি পাঠশালা খান অতি ফেমাছ এটা ৰোল বাহুবলী ৰোল তো জোন খাবি না নাখাওঁ ভিডিঅ'ত নাখাওঁ এনে খাম এনে খাবি বঢ়িয়া তই খাবি না একদম পাৰবি না নললেও খাম তই দাড়ি জানে তোৰ ৰোল খাব নাগে তই খাবি না জিকিম গাইস মই জিকিম তই জিকবি তই জিকবি দেখা যাব কাই জিকে আৰু গাইজ যাই জিকে যোনি জিকে সঁচাই কৈছো এইটো ভিডিঅ'ত দেখাবৰ কাৰণে নহয় এজন সঁচি সত্য কথা মোৰ ফালৰ পৰা ই পৰা যাই জিকে 500 টাকা যাই জিকে মই জিকলি মোৰ এইটো যাই জিকে এটাৰে মই জিকলিতো মোৰে আহুমতি জিকা আহাৰ পইচা আহিগাল বাহুবলী লৈ কেনে এটা বম দে আৰু জলটো হলি দেখাইছো সেনেতো বৃহতে দি চাওক মানে নৰ্মেল সাধাৰণ ৰোল হয় এইখিনি মেন ইয়াক চাওক আৰু ৰোলটো চাওক ইয়াক চাওক আৰু ৰোলটো চাওক তোৰ বাহুবলী ৰোল আমাৰ হাতখিনি ৰমাই यार हाथ के अंदर मैन चाक ये दो मेरा চাৰ মেৰা एक तेरा एक मेरा दो तेरा दो मेरा এটা গোটে সেটআপ রেডি এটা মোবাইলটো লুকে হেলা স্ট্যান্ডত ইফালে মাইক চেক রেডি হৈ আছে তো কাই জিকে কাৰ ভাগ্যত আছে 500 টাকা তই কি জিকিবি না এনে খাম মই চ্যালেঞ্জৰ আছা দেউ যদি জিকা 500 টাকা জিকু যি জানো সেইজন মহান পুৰুষ মই দে তো এৰে পৰা এটা ৰেডি 1 2 3 আই যাই কিনে বহি গেলে টেবুলত আৰু লুকে লৈছো মাইক চেক সব লুকে লৈছো ইফালে আমাৰ ৰোল ৰেডি বাহুবলী ৰোল তো মানে জোন অনিমেশ দেৱ প্ৰতিমাৰ মিন মাৰ আহাত সবতকে দেখাত মকে দেখা তো জিকি মই এনে পাই খাওত কোনি খাই না কাই ক'ব নোৱাৰে না প্ৰথম কথা যে খাওত এনে বস্তু কি মানে ক্ষীণ মিন চলি থাকে এনেকে খাব পাৰে মানে সেই আৰু যেনে ই সঁচাই আইকে খাব পাৰে মই আৰু এটা কথা যে ভিডিঅ'টো আৰম্ভ হওঁতে সেইটো কৈছিলোঁ 500 টাকাৰ বাজি গতিকে 500 টকা লৈ দিছোঁ যাই জিকে এবাৰ ললি হ'ল যাই জিকে একো একে 97 একো নাই যাই জিকে ললি হ'ল 1 2 3 ষ্টাৰ্ট এই ভালকে খাই শান্তিত তুমি শান্তিত খাম আমি নিজিকো এই হাই ইয়াক চা মই তুমি দোকানত খাওঁ দিম না সেই দেখে অ'কে লাহে এই আৰু কিবা দেখোন পিষ্টল লৰা দিছিল ঠিকে আছে পানী যোগাৰ কৰিব লাগিছিল নেকি পানী চব খা অ মা পানী লৈছোঁ আৰু লাহে খাই তই এনে জিপি ঠিক লাহে লাহে খাই ন 5 টকা চাবা পইচাটো তোৰে তই হাতত কৰি লাভ নেই সেইকাৰণে ৰাখি খাইছোঁ না আৰু নৈ নাপায় লাহে খাই আমি খাম হয় ইউ পকা গুড তুমি দাদা খাইছোৱে লাহে খা সেইটো মই কেনে লাহে খাইছো একো নাই ছেকেণ্ড আছেতো ছেকেণ্ড কাই হ'ব তই ন নেকি দা চাইয়া ছেকেণ্ডটো পাবি দে জিক নাখাবি আৰু নাই তই দেৱ দা ইয়াৰ খাওক কিন্তু এই ইয়াৰ নাম কি দিবাংকুৰ অতি শেষ কৰি দিলে ছেকেণ্ড না টুইষ্ট আহিব না টুইষ্ট একো নাই গাইছ মই ছেকেণ্ড হ'ম মেইন আসল মধ্যে ভাত দুটারে আছে ভাত দুটার 5 টাকা নেই চাফা এক মিনিটও নহ'লা হয় তো গাইজ চাওক আহাৰ এখনি আছে ইয়াৰ এখনি আছে ইয়াৰ এখনি আছে এইটো ইফালে গ'ল থ চাফা থ
এটা আছে তো সেয়াৰ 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 মোৰ পইচা ময়ে পালোঁ মই জানোৱে নহ'লে 500 টকা দিওঁ নেকি মই গাইছ এতিয়া ছেকেণ্ড হয় আপোনালোকক কৈ আছোঁ মানে ভিডিঅ' বেছি লাম্ব হৈছে ভিডিঅ'টো মই হাতখন ধুই আহোঁ হাতখন ধুই কিনে ব্লগ মোৰ যি নৰ্মেল যিকৈ ব্লগিং কৰোঁ সেইটো চলত আহি আছোঁ কাৰণ এইটো মানে খাৱনি বদমাৰ ষ্টাইল হৈছে আমি ডাইৰেক্টটো দিবা নহ'লে এতিয়া আমি আপোনালোকে চাওক আপোনালোকে চাওক এইটো ক'বা নহয় কিন্তু যি কি নহওক সেয়া ভাল লাগিল কিবা না এনজয় কৰিলোঁ এনজয় কৰিলোঁ খেলাচোন জিকা হাৰা বাদ দিয়া ইটো এনজয় লৈ আহি আছে পুৰা তো এতিয়া খুলি দিলোঁ মোবাইলটো এৰ ষ্টেণ্ডৰ পৰা আৰু ইফালে আইতা এই গোটেইকেইটাই খাই হোৱা নাই এতিয়াও মই খাই উঠি 2 মিনিটমান গেল কি ধৰণ ইমানটো খাব পৰা নাছিল মই অলপমান খালোঁ আৰু ইফালে অনিমেছে ছেকেণ্ড হ'ল ই থাৰ্ড হ'ল সি খাই হোৱা নাই আৰু অলপমান খাওঁ খাওঁ দে Second, yes. How? কি কিন্তু মুখ না বেলেগ কিবা कौन है ये लोग कहाँ से आते हैं খুঁজে খুঁজে থাকিব মন উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি